নমস্কার বন্ধু বান্ধৱী সকল, আপোনালোক আকৌ স্বাগতম জনাইছো সহায়ক আসাম ইউটিউব চেনেলটিলৈ। বন্ধু বান্ধৱী সকল, অসম চৰকাৰৰ তৰফৰ পৰা পিয়ন আৰু চকীদাৰৰ পদ কেইটামান মুকলি কৰা হৈছে আৰু যিসকলে শিক্ষা 8 পাছ কৰিছে তেওঁলোকে এই পদকেইটাত আবেদন জনাব পাৰিব আৰু ইয়াতে মাহিলী দৰমহাটো যথেষ্ট ভাল দৰমহা দিয়া হৈছে। বন্ধু বান্ধৱী সকল, 37,500 টকালৈকে আপোনালোকৰ মাহিলী দৰমহা হ'ব আৰু ইয়াৰে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাব গ'লে আপোনালোকে গুগলত যাই চাৰ্চ কৰিব www.sahayakasam.in, নিশ্চয় আপোনালোকে ভিজিট কৰি চাব। এই পোষ্টকেইটাত বন্ধু বান্ধৱীসকল অসমৰ প্ৰতিখন জিলাৰে পৰা ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। তো এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ইয়াতে কি কি ডকুমেণ্টছ বিচৰা হৈছে, কেনেদৰে এপ্লাই কৰিব, সম্পূৰ্ণখিনি এই ভিডিঅ'টোতে আপোনালোকক জনাই দিয়া হ'ব। ভিডিঅ'টো অকণো নকটাকৈ শেষলৈকে চাই থাকিব। সহায়ক অসম, সদায় নতুন চাকৰিৰ খবৰ। ইয়াৰে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল, চিফ ইন্সপেক্টৰ অফ ব্ৰয়লাৰ্ছ আসাম তৰফৰ পৰা আহিছে। ইয়াৰে অন্তিম তাৰিখ হৈছে 21/1/2021লৈকে ইয়াৰ আবেদন প্ৰক্ৰিয়াটো চলি থাকিব। তলতে দিয়া আছে ইয়াৰে পোষ্টসমূহৰ ডিটেইলছ। প্ৰথম পোষ্টটোৰ নাম হৈছে পিয়ন, নং অফ পোষ্ট আছে 3টা, এছ চিৰ কাৰণে আছে 2টা, আনৰিজাৰ্ভসকলৰ বাবে আছে 1টা আৰু যিসকল RFW তেওঁলোকৰ বাবে আছে 1টা। 2 নম্বৰ পোষ্টটোৰ নাম হৈছে চকীদাৰ পোষ্ট, নং অফ পোষ্ট আছে 3টা, এছ চিৰ কাৰণে আছে 1টা, OBCসকলৰ বাবে আছে 1টা আৰু আনৰিজাৰ্ভ কেটেগৰীসকলৰ বাবে আছে 1টা। টোটেল পদ হৈছে বন্ধু বান্ধৱীসকল 6টা। ইয়াতে চাব গ'লে ইজিবিলিটি ক্ৰাইটেৰিয়াখিনি, ইজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাব গ'লে বন্ধু বান্ধৱীসকল এডুকেশ্যনেল কোৱালিফিকেশ্যন চাব গ'লে মিনিমাম আপোনালোকৰ 8 পাছ বিচৰা হৈছে। যিসকলে মাত্ৰ 8 পাছ কৰিছে তেওঁলোকে এই পোষ্টকেইটাত আবেদন জনাব পাৰিব। এইজটো চাব গ'লে বয়সৰ সীমাটো হৈছে 18 হ'ব লাগিব আৰু 40ৰ ওপৰত আপোনালোকৰ হ'ব নালাগিব। আৰু ইয়াতে বয়সৰ ৰিলেক্সেবল দিয়া হ'ব গভৰ্ণমেণ্ট ৰুলছ। তাৰপিছত চাব গ'লে বন্ধু বান্ধৱীসকল ইয়াতে আমি কেনেদৰে আবেদন কৰিম। আবেদন প্ৰক্ৰিয়াটো চাব গ'লে বন্ধু বান্ধৱীসকল আমি এই পোষ্টকেইটাত অফলাইন যোগে আবেদন কৰিব লাগিব, এখন এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব। ফৰ্মখনৰ লিংক বাৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে পাই যাব। তাৰপিছত বন্ধু বান্ধৱীসকল আপোনালোকৰ এইখিনি ডকুমেণ্টছ গাঁঠি দিব লাগিব। সেই ফৰ্মখনৰ লগতে আপোনালোকে এই ডকুমেণ্টছখিনি দি দিব, যেনেকৈ আপোনালোকৰ ছেল্ফ এটেচ কপি লাগিব, গোটেইখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এইজ এক্সপিৰিয়েঞ্চ যদি আছে এক্সপিৰিয়েঞ্চ দি দিব, কাষ্ট চাৰ্টিফিকেট, ভেলিড এমপ্লয় একচন ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন, 2 কপি পাছপৰ্ট ছাইজ ফটো লাগিব। বন্ধু বান্ধৱীসকল এটা এনভল্প ল'ব, এনভল্পত আপোনালোকে 5 টকীয়া এটা ডাক টিকট লগাই এড্ৰেছত পঠাই দিব লাগিব। এড্ৰেছটো হৈছে এইটো বন্ধু বান্ধৱীসকল, এড্ৰেছটো মই জনাই দিছোঁ আপোনালোকক, চিফ ইন্সপেক্টৰ অফ ব্ৰয়লাৰ আসাম, লালমাটি, গুৱাহাটী 29। এই এড্ৰেছটোত আমি নিজৰ সকলোবোৰ নথিপত্ৰখিনি 21/1/2021ৰ আগত যাই পোৱাকৈ এই এড্ৰেছটোত আপোনালোকে নিজৰ নথিপত্ৰখিনি ভালদৰে জমা কৰিব লাগিব। তলত দিয়া আছে বন্ধু বান্ধৱীসকল অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আৰু এপ্লিকেশ্যন ফৰ্মখনৰ লিংকো দিয়া আছে। ইয়াৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি এই পোষ্টকেইটাত আপোনালোকে এপ্লাই কৰিব পাৰে। তাৰ আগতে বন্ধু বান্ধৱীসকল আপোনালোকে এবাৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি নিশ্চয় চাব। আৰু বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ শেষত কৈছোঁ, আপোনালোকে ভিজিট কৰিব www.sahayakasam.in, ভিজিট কৰিব পুৱা গধূলি, ইয়াতে বিভিন্ন ধৰণৰ চাকৰিবোৰ আপলোড হৈ থাকে। তো আপোনালোকে নিশ্চয় ভিজিট কৰি চাব। ভিডিঅ'টোত এইখিনি আছিল বন্ধু বান্ধৱীসকল, যিসকলে ভিডিঅ'টো বুজি পোৱা নাই তেওঁলোকে এই ভিডিঅ'টোৰ তলত এটা কমেণ্ট কৰি নিশ্চয় জনাব। আৰু এই আমাৰ সহায়ক আসাম ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে বেল নটিফিকেশ্যনটো অন কৰি থৈ দিব, নতুন নতুন চাকৰি ভিডিঅ'বোৰ আপোনালোকে এই চেনেলতে পাই থাকিব। তো বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰ লগ পাম অন্য এটি ভাল ভিডিঅ'লৈ। আজিলৈ বাই, জয় আই অসম।